আপোনালোকে জানেনে আমি যিকোনো এটা ড্ৰয়িং ফ্ৰী হেণ্ডত কেনেকৈ বনাব লাগে? মোক বহুলোকে ছ'চিয়েল মিডিয়াত প্ৰশ্ন সোধে যে মই ড্ৰয়িংটো কৰিব পাৰোঁ, কিন্তু যেতিয়া মই কালাৰ মিক্স কৰোঁতে মোৰ মানে কিছুমান ভুল হৈ যায়, কালাৰটো নিমিলা হৈ যায় বা একুৰেট নহয়। তো মোৰ কালাৰত ভুল হৈ আছে সেইবুলি সোধে। আৰু কিছুমানে কয় যে মোৰ ড্ৰয়িংটো পূৰা ক্লিয়াৰ হৈ আছে, কিন্তু মই যেতিয়া শ্বেডিং কৰোঁ শ্বেডিঙত মোৰ মিষ্টেক হয়। ভাল পেঞ্চিল ল'ব লাগিব তাৰ কাৰণে মই, বা টম্ব মনোজিৰ ইৰেজাৰ ল'ব লাগিব। আচলতে সেইটো নহয়। যোনে নিজৰ মেটেৰিয়েলখিনিক দুখ দিয়ে তাৰ অৰ্থটো হৈছে তেওঁলোকে ড্ৰয়িং কৰিব নাজানে ভালদৰে। তো ড্ৰয়িং হৈছে এটা ভিজুৱেল ফৰ্ম। আপোনালোকে যদি ড্ৰয়িং কৰিব জানে আপোনালোকে এক্ৰেলিক পেইণ্টিং কৰিব পাৰিব, আপোনালোকে যদি ড্ৰয়িং কৰিব জানে আপোনালোকে অইল পেইণ্টিং কৰিব পাৰিব, আপোনালোকে যদি ড্ৰয়িং কৰিব জানে তেতিয়াহ'লে হাইপাৰৰিয়েলিষ্টিক, ফটোৰিয়েলিষ্টিক আপোনালোকে সকলোবোৰ ছবি কৰিব পাৰিব, কাৰণ পৃথিৱীৰ সকলোবোৰ কালাৰ মিডিয়াম ড্ৰয়িঙৰ ওপৰত ডিপেণ্ড কৰে। তো নমস্কাৰ সকলোকে, মই ঋতুৰাজ আৰু আজি মই এটা নতুনকৈ ফ্ৰী হেণ্ড ড্ৰয়িঙৰ ছিৰিজ আৰম্ভ কৰিছোঁ, যিটো আপোনালোকে গম পাব আমি কেনেকৈ যিকোনো এটা ড্ৰয়িং ফ্ৰী হেণ্ডত বনাব লাগে। মই কৈছোঁ যিকোনো এটা ড্ৰয়িং। বহুলোকে ইউটিউবত চাৰ্চ কৰে, এইটো মানে বহুত ডাঙৰ মিষ্টেক বিগিনাৰসকলৰ। তেওঁলোকে ইউটিউবত চাৰ্চ কৰে যে হাউ টু ড্ৰ পৰ্ট্ৰেইট, হাউ টু ড্ৰ ষ্টিল লাইফ, হাউ টু ড্ৰ লেণ্ডস্কেপ। তেওঁলোকে মানে কি ছাবজেক্টবোৰক এটা স্পেচিফিক বনাই ল'লে। পৰ্ট্ৰেইট ড্ৰয়িং কৰা টেকনিক বেলেগ হ'ব, ষ্টিল লাইফ ড্ৰয়িং কৰা টেকনিক বেলেগ হ'ব, লেণ্ডস্কেপ ড্ৰয়িং কৰা নিয়মবোৰ বেলেগ হ'ব। এইবোৰ যে তেওঁলোকে বনাই লৈছে এইটো তেওঁলোকৰ এটা ডাঙৰ ভুল। কাৰণ আপোনালোকে যদি ড্ৰয়িং কৰিব জানে আপোনালোকে পৃথিৱীৰ সকলো ছবি আঁকিব পাৰিব, কাৰণ ড্ৰয়িঙৰ যোনটো প্ৰচেছটো সেই প্ৰচেছটো সকলো ছাবজেক্টতে একেই হয়। এটা পৰ্ট্ৰেইট ড্ৰয়িং কৰোঁতে আমি যিখিনি টেকনিক ব্যৱহাৰ কৰিম, এটা ষ্টিল লাইফ ড্ৰয়িং কৰোঁতে সেইখিনি টেকনিকেই ব্যৱহাৰ কৰিম। তো সেই টেকনিকটোৰ বিষয়ে বহুলোকে নিশিকে, সেই প্ৰচেছটোৰ বিষয়ে বহুলোকে নিশিকে, উল্টা পুল্টা বহুত তেওঁলোকে চাৰ্চ কৰি থাকে। লুমিছ মেথড, গ্ৰেড মেথড, ডুডল মেথড, এইবোৰৰ ওপৰত তেওঁলোকে চাৰ্চ কৰি থাকে। আজিৰ পৰা যে মই যোনটো ফ্ৰী হেণ্ড ড্ৰয়িঙৰ ছিৰিজ আৰম্ভ কৰিছোঁ, ইয়াত আপোনালোকে ড্ৰয়িঙৰ ক'ৰ কনচেপ্টৰ বিষয়ে শিকিব পাৰিব। আমি যিকোনো এটা ড্ৰয়িং কেনেকৈ ষ্টাৰ্ট কৰিব লাগে, কেনেকৈ ফ্ৰী হেণ্ডত বনাব লাগে। আৰু এটা শুনক, ড্ৰয়িং এটা আমি চোৱাৰ পৰাহে আৰম্ভ হয়। আমি যোনটো দৃষ্টিভংগীৰে বস্তু এটা চাওঁ, ড্ৰয়িংটো চাওঁ, সেই তেতিয়াই চোৱাৰ পৰাহে ড্ৰয়িংটো আৰম্ভ হয়। কাৰণ চাওঁতে আমি ভাবি লওঁ যে কোনটোৱে লাইন যাব, ক'ত কি ৰং দিব লাগিব, ক'ত কিমান ডাৰ্ক দিব লাগিব, ক'ত কিমান হাইলাইট দিব লাগিব, সকলোবোৰ চোৱাৰ পৰাহে আৰম্ভ হয় ড্ৰয়িং এটা। সেয়ে আমি এজন আৰ্টিষ্ট হ'বলৈ আমি ছাবজেক্ট এটা চাবলৈ শিকিব লাগিব, কেনেকৈ চাব লাগিব, সেই দৃষ্টিভংগীটো সেইটো চাব লাগিব। আৰু দ্বিতীয়তে হৈছে আজি এই ভিডিঅ'টো আপোনালোকে শিকিব চোৱাৰ লগতে আমি হাতখন আমি মুক্ত কৰিবলৈ শিকিম। কাৰণ হাতখন এনেকুৱা এটা বস্তু, হাতখন আৰু চকু যেতিয়া আমি মিলন কৰি এটা ড্ৰয়িং কৰিম সেইটো পূৰা পাৰফেক্ট ড্ৰয়িং হ'ব। হাতখনৰ ফ্ল'টো আনিব লাগিব আমি ড্ৰয়িং এটা কৰোঁতে, কাৰণ সকলোবোৰ ড্ৰয়িং লাইনৰ সহায়ত বনোৱা হয়, ৰেখাৰ সহায়ত বনোৱা। ৰেখাবোৰ আমি শুদ্ধকৈ বনাব লাগিব, তেতিয়াহে যিকোনো এটা ড্ৰয়িং কাৰেক্ট হ'ব। তো আজিৰ ভিডিঅ'টোত এই দুটা বিষয় শিকিব পাৰিব। আমি হাতখন মুক্ত কৰিবলৈ শিকিম আৰু 2 নম্বৰত আমি বস্তু এটা চাবলৈ শিকিম। তো ব'লক আজি লেচনটো আৰম্ভ কৰোঁ। তো প্ৰথমতে আমি নিজৰ হাতখনক মুক্ত কৰিবলৈ শিকিম। আপোনালোকে খেলে যেনেকৈ আপোনালোকে অলপ এক্সাৰচাইজ কৰি লয়, তেনেকৈ আমি ড্ৰয়িং কৰাৰ আগতো আমি আমাৰ হাতখন মুক্ত কৰিব লাগিব। তো মুক্ত কৰিবলৈ হ'লে আমি ৱাৰ্ম আপ এক্সাৰচাইজ কৰিব লাগিব। তাৰ কাৰণে আমি গ্ৰিপ দুটা থাকে, এটা হৈছে অভাৰ হেণ্ড গ্ৰিপ। এইটো হৈছে অভাৰ হেণ্ড গ্ৰিপ, যিটো মই দেখাই আছোঁ, হাতখন পেঞ্চিলৰ একেবাৰে শেষত ধৰি পাৰে। আৰু এটা হৈছে ট্ৰাইপড গ্ৰিপ, যিটো আমি সৰুৰ পৰা ব্যৱহাৰ কৰি আহোঁ। তো এই অভাৰ হেণ্ড গ্ৰিপৰ ব্যৱহাৰ কৰি আমি এনেকৈ ডাঙৰ পেপাৰখন 90 ডিগ্ৰীত ৰাখি এনেকৈ লাইন টানিব লাগিব। লাইনবোৰৰ মাজৰ যোনটো গেপটো, সেই গেপটো সমান হ'ব লাগিব। এনেকৈ যেতিয়া আপোনালোকে লাইনবোৰ টানিব, তেতিয়া আপোনালোকৰ লাইনবোৰ চিধা হ'ব আৰু আপোনালোকৰ হাতৰ যোনটো ফ্ল'টো আহিব। আপোনালোকে যেতিয়া নিজৰ লাইনবোৰ বেকা বেকি বা ভাঙা ভাঙি লাইন নবনাব, কাৰণ এটা ড্ৰয়িং কৰোঁতে আমি প্ৰথমতে লাইনছৰ সহায়তে ড্ৰয়িংটো কনষ্ট্ৰাকশ্যন কৰা হয়। তো এনেকৈ যেতিয়া আপোনালোকে লাইনছবোৰ বনাব, তেতিয়া আপোনালোকৰ হাতৰ ফ্ল'টো আহিব। আৰু এইটো নহয় যে এদিন কৰি আপোনালোকে এৰি দিব। আপোনালোকে যেনেকৈ খেলাৰ আগত অলপ এক্সাৰচাইজ কৰি লয়, তেনেকৈ আপোনালোকে সদায় ড্ৰয়িং এটা কৰাৰ আগত এইটো এক্সাৰচাইজ কৰি ল'ব। আপোনালোকে নিজে ৰুটিনটো বনাই ল'ব, কেতিয়া কৰে আপোনালোকে ৰাতিপুৱা কৰিব পাৰে, ভাটিবেলা কৰিব পাৰে, এইটো আপোনালোকৰ লগত ইচ্ছা। আৰু লাইনবোৰ টানোতে এটা ছাইডে হেঁচা দি আনটা ছাইডে হেঁচাটো এৰি দিব, ঠিক আছে। আৰু চাৰ্কেল বনাব, অভাল বনাব। সেইটো বনালে কি হ'ব, আপোনালোকে যিহেতু এটা ড্ৰয়িঙত সকলোবোৰ শ্বেপ প্ৰয়োজন, আকাৰবোৰৰ প্ৰয়োজন, যেতিয়া আপোনালোকে চাৰ্কেলবোৰ বনাব তেতিয়া আপোনালোকৰ হাতৰ যোনটো ফ্ল'টো, সেই ফ্ল'টো বহুত মেইনটেইন হ'ব। প্ৰথম আপোনালোকে কৰিব নোৱাৰিব, কিন্তু লাহে লাহে আপোনালোকে পাই যাবগৈ। আৰু এই লাইনবোৰ বনাওঁতে সদায় অভাৰ হেণ্ড গ্ৰিপত ধৰিব। মই যেনেকৈ এতিয়া ধৰি আছোঁ, মই কিন্তু ট্ৰাইপড গ্ৰিপত ধৰা নাই। ট্ৰাইপড গ্ৰিপ হৈছে আমি যে সৰুৰ পৰা কিবা আখৰ লিখিলে, কিবা কিবি কৰিলে যে আমি ধৰোঁ, সেইটো হৈছে ট্ৰাইপড গ্ৰিপ। অভাৰ হেণ্ড গ্ৰিপত কি হয়, আমাৰ গোটেই হাতখন মুভ কৰে, একদম আঙুলিৰ পৰা ধৰি বাহুলৈকে।
তো এইটোৱে আছিলে দ্বিতীয়তে আমি এতিয়া শিকিম কেনেকৈ আমি বস্তু এটা চাব লাগে তো বস্তুটো চাবলৈ আপোনালোকক মই এটা ডেমো দেখাইছোঁ প্ৰথমতে মই দৰ্জাখনতে এটা ৰেফাৰেঞ্চ ইমেজ লৈছোঁ আৰু এখন চিম্পল পেপাৰ লৈছোঁ পেপাৰ মই দামী পেপাৰ লোৱা নাই চিম্পল এখন পেপাৰ লৈছোঁ এখন মই ভাৰ্টিকেলি চিধাকৈ 90 ডিগ্ৰীত টেপ মাৰি লৈছোঁ তো আমি কেনেকৈ চাম বাৰু বস্তু এটা ড্ৰয়িং এটা কৰাৰ সময়ত আমি প্ৰথমতে চাব শিকিব লাগিব কাৰণ এটা ড্ৰয়িং চোৱাৰ পৰাহে আৰম্ভ হয় এতিয়া আপোনালোকে মনতে ভাবক এই ৰাজহাঁহটো আমি যদি চাৰিওপিনে চিধা ৰেখাত ভাঙি দিওঁ তো কেনেকুৱা হ'ব মই তেনেকৈ কৰিছোঁ এতিয়া মনতে ভাবি আছোঁ মই যে এতিয়া আপোনালোকক মই লেচনটো শ্বেয়াৰ কৰিছোঁ শ্বেয়াৰ কৰোঁতে মই মানে যিখিনি মই মনত ভাবি আছোঁ আৰু যিখিনি মই চকুৱে চাই আছোঁ সেই প্ৰচেছটো আপোনালোকক ক'বলৈ চেষ্টা কৰিছোঁ তেতিয়া আপোনালোকেও নিজে ড্ৰয়িং কৰোঁতে সেই টেকনিকবোৰ সেই প্ৰচেছটো এপ্লাই কৰি এটা ড্ৰয়িং কৰিব পাৰিব কাৰণ ড্ৰয়িং কৰা নিয়ম এটাই বহুলোকে সোধে পৰ্ট্ৰেইট কেনেকৈ আঁকিম লেণ্ডস্কেপ কেনেকৈ আঁকিম ষ্টিল লাইফ কেনেকৈ আঁকিম সকলোবোৰ ছবি আঁকা নিয়ম বেলেগ বেলেগ নহয় ঠিক আছে ড্ৰয়িং কৰা নিয়ম এটাই আপোনালোকে যদি পৰ্ট্ৰেইট আঁকিব পাৰে লেণ্ডস্কেপ আঁকিব পাৰিব আৰু যদি ষ্টিল লাইফ আঁকিব পাৰে আপোনালোকে হিউমেন ফিগাৰ আঁকিব পাৰিব তো এতিয়া মই ৰাজহাঁহটোৰ আপোনালোকে ভাবক যে ৰাজহাঁহটো যদি মই চিধা ৰেখাত ভাঙি দিওঁ চাৰিওপিনে কেনেকুৱা আকাৰ হ'ব সেইটোৱে মই এতিয়া ড্ৰয়িংটো আপোনাক আঁকি দেখাম এতিয়া আৰু আঁকাৰ আগত মই জুখি চাইছোঁ যে ৰাজহাঁহটো গোটেই পেঞ্চিলডালতকৈ কিমান ওখ হ'ব ৰাজহাঁহটো যোনটো ওখটো ৰাজহাঁহটো কিমান দীঘল আৰু কিমান ওখ হ'ব সেইটো মই পেঞ্চিল দি জুখি চাইছোঁ দেখিছেনে বাৰু পেঞ্চিল পাতৰ সহায়তে আৰু ইয়াত কিন্তু মই কোনো স্কেলাৰ ব্যৱহাৰ কৰা নাই কাৰণ আমি নিজৰ চকুটো ইম্প্ৰুভ কৰিবলৈ আমাৰ স্কিলটো ইম্প্ৰুভ কৰিবলৈ এজন আৰ্টিষ্টে কেতিয়াও স্কেলাৰ ব্যৱহাৰ নকৰে আৰু মই কি কৰিছোঁ অভাৰহেণ্ড গ্ৰিপত ধৰি আছোঁ মই এইটো চেনেবক এনেকৈ অভাৰহেণ্ড গ্ৰিপত ধৰিছোঁ পেঞ্চিল পাতৰ শেষত ধৰিব তেনেকৈ ধৰিব মানে যেতিয়া আমি মাৰ্কিংছবোৰ দিওঁ এতিয়া যে মই দি আছোঁ লাইনবোৰ সেইটো মই আচলতে ড্ৰয়িংটো কৰা নাই ড্ৰয়িংটোৰ মাৰ্কিংছবোৰ দি আছোঁ ড্ৰয়িংটো কিমান ওখ হ'ব ড্ৰয়িংটো কিমান বহল হ'ব আৰু কিমান দীঘল হ'ব সেই গোটেইবোৰ মাৰ্কিং কৰি আছোঁ এতিয়া আৰু যোনটো ষ্টাইলত মই মাৰ্কিং কৰিছোঁ এইটো টেকনিকটোক কয় ছাইড টেকনিক মানে আমি ছাইডত থৈ লওঁ ড্ৰয়িংটো ইয়াত মই এটা প্ৰিণ্ট আউটৰ ব্যৱহাৰ কৰিছোঁ আপোনালোকেও প্ৰিণ্ট আউটৰ ব্যৱহাৰ কৰিব কাৰণ প্ৰিণ্ট আউটৰ ব্যৱহাৰ কৰিলে আমি এনেকৈ ছাইড মেথডটো কৰিবলৈ সহজ হয় আৰু আমাৰ মানে ড্ৰয়িঙৰ যোনটো মেজাৰমেণ্টটো এই ড্ৰয়িঙৰ মেজাৰমেণ্টটো একুৰেট ওলায় এতিয়া মই জুখি চাইছোঁ যে চৰাইটো কিমান দীঘল হ'ব চৰাইটো কিমান বহল হ'ব চৰাইটো কিমান ওখ হ'ব এই গোটেইখিনি মই জুখি চাইছোঁ পেঞ্চিল পাতৰ সহায়তে মই কিন্তু স্কেলাৰ ব্যৱহাৰ কৰা নাই প্ৰথমতে এনেকৈ আপোনালোকে মাৰ্কিংছবোৰ কৰি ল'ব একেবাৰে শেষৰ পইণ্টবোৰ যে চৰাইটো একেবাৰে ওপৰ অংশ কোনখিনি আৰু চৰাইটো একেবাৰে কাষৰ অংশ কোনখিনি তেনেকৈ মই প্ৰথমতে মাৰ্কিংবোৰ দিছোঁ আৰু মাৰ্কিংবোৰ দিওঁতে মই কিন্তু অভাৰহেণ্ড গ্ৰিপত মই ধৰি আছোঁ দেখিছেনে বাৰু এইটো কথা কিন্তু গুৰুত্ব দিব এজন আৰ্টিষ্টে সদায় প্ৰথমতে মাৰ্কিংছ কৰোঁতে প্ৰায়ভাগ সময়তে তেওঁলোকে অভাৰহেণ্ড গ্ৰিপত ধৰে এই সকলোবোৰ কথা ধ্যান দিব নোট ডাউন কৰি যাব কাৰণ এইবোৰ কথা হয়তো বহুলোকে পাহৰিও যাব পাৰে আৰু মই যিখিনি কথা কৈ আছোঁ সেইখিনি অলপ আপোনালোকক বৰিং লাগিব পাৰে কাৰণ মই এণ্টাৰটেইন কৰা নাই মই ড্ৰয়িঙত যোনবোৰ প্ৰয়োজনীয় যোনে নিজৰ ড্ৰয়িং স্কিলটো সঁচাকৈ ইম্প্ৰুভ কৰিম বুলি আহিছে তেওঁলোকৰ বাবে এই ভিডিঅ'টো বহুত লাভদায়ক কাৰণ মই ইয়াত এণ্টাৰটেইনিং কৰা নাই এণ্টাৰটেইনমেণ্ট মই উলিয়াই থকা নাই ইয়াত মই ড্ৰয়িঙৰ ক'ৰ কনচেপ্টৰ বিষয়ে কৈ আছোঁ আমি কেনেকৈ নিজৰ চকুটো ট্ৰেইন কৰিব পাৰিম আৰু কেনেকৈ আমি আমাৰ নিজৰ ড্ৰয়িং স্কিলটো ইম্প্ৰুভ কৰিব পাৰিম তাৰ বিষয়ে কৈ আছোঁ এতিয়া মই প্ৰথমতে কি কৰিলোঁ মাৰ্কিংবোৰ দিলোঁ যে চৰাইটো কিমান দীঘল হ'ব কিমান বহল হ'ব তেনেকৈ এতিয়া মই মাথাটো দিছেনে বাৰু চৰাই যোনটো মাথাটো সেই মাথাটো মই কি কৰিছোঁ এতিয়া চিধা ৰেখাত ভাঙিছোঁ মই প্ৰথমতে মনতে ভাবিছোঁ যে চৰাইটো আমি কেইডাল লাইনত ভাঙি দিব পাৰিম বাহিৰৰ বাউণ্ডেৰীটো তেনেকৈ মই এতিয়া তাত যেনেকৈ মই ৰেফাৰেঞ্চ ফটোখনত জুখি চাইছোঁ যে এইপিনে এটা লাইন হ'ব তো সেইডাল লাইন মই ড্ৰয়িঙত কৰি দিছোঁ মই কাগজখনত মই এপ্লাই কৰি দিছোঁ চিধা এটা ৰেখা কিন্তু মই এতিয়া কি কৰিছোঁ কাৰ্ভ লাইন বা বেকা ৰেখা ব্যৱহাৰ কৰা নাই কিন্তু আৰু এটা কথা ধ্যান দিব যেতিয়া মই ড্ৰয়িংটো কৰি আছোঁ ড্ৰয়িংটো কৰি থাকোঁতে মই চৰাইটোৰ যোনটো ডিঙিটো আৰু গাটোৰ মাজৰ যোনটো গেপটো আছে সেই গেপটো কিমান হ'ব সেই গেপটো আপোনালোকে জুখি চাব মানে যেতিয়া আমি ফ্ৰী হেণ্ডত কিবা এটা ড্ৰয়িং কৰোঁ আমি সকলোবোৰ বস্তু জুখি চাব লাগিব এইটো মই কিন্তু ফাৰ্ষ্ট ষ্টেপৰহে কৈ আছোঁ দেই যোনে নতুনকৈ ফ্ৰী হেণ্ড ড্ৰয়িং আৰম্ভ কৰিছে তেওঁলোকৰ কাৰণে মই কৈ আছোঁ আচলতে ফ্ৰী হেণ্ড ড্ৰয়িঙৰ বহুকেইটা ষ্টেপ আছে মই আচলতে আৰম্ভ কৰিছে আজি মোৰ ফ্ৰী হেণ্ড ড্ৰয়িং ছিৰিজৰ ডে 2 সেয়ে আপোনালোকে মোক ছাবস্ক্ৰাইব কৰি ল'ব কাৰণ অহা ভিডিঅ'ত মই ইয়াতকৈ বহুত ভেলুৱেবল কণ্টেণ্ট আনি আছোঁ আপোনালোকৰ বাবে
এতিয়া মই অলাগতীয়াল লাইনছখিনি মুচি লৈছোঁ আৰু ল'ব মই এডাল নিডেবল এৰেজাৰ ব্যৱহাৰ কৰিছোঁ কাৰণ মেটেৰিয়েলছবোৰ ইমান ফ'কাছ দিব নালাগে মই যে যোনখন পেপাৰ ব্যৱহাৰ কৰিছোঁ একেবাৰে কম দামী পেপাৰ হয় এখন 2 টকা 3 টকাত পাই যায় এখন পেপাৰ বহুলোকে সোধে মই কি পেপাৰ ল'ম কিমান জিএছএমৰ পেপাৰ ল'ম 200 ল'ম নে 300 ল'ম কম জিএছএম হ'লে কি লেয়াৰিং কৰিব নোৱাৰে নেকি ভালদৰে শ্বেডিং কৰিব নোৱাৰে নেকি এইবোৰ তেওঁলোক আচলতে মিথ এই বিগিনাৰসকলে এইবোৰ প্ৰশ্ন কৰে আপোনালোকে ড্ৰয়িং কৰিব পাৰে আপোনালোকৰ মেটেৰিয়েলছত ফ'কাছ কৰা কোনো দৰকাৰেই নাই আপোনালোকে যিকোনো মেটেৰিয়েলছতে আপোনালোকে ড্ৰয়িং কৰিব পাৰিব মেইন হৈছে আপোনাৰ স্কিলটো মেটেৰিয়েলছটো হ'লে এটা কাৰণে ভাল তেতিয়া মানে কি হয় ড্ৰয়িংটো টাইমটো সোনকালে হৈ যায় মানে বুজিছেনে আমাৰ সেই সময় মানে কৰিব নালাগে আৰু যোনে নিজৰ স্কিলটো ইম্প্ৰুভ কৰিব আহিছে তাত দামী দামী মেটেৰিয়েলছৰ প্ৰয়োজন নহয় নিজৰ প্ৰেক্টিছ হাৰ্ডৱৰ্কৰহে প্ৰয়োজন তো এতিয়া মই মনত ভাবি আছোঁ ক'ত চিধা ৰেখা হ'ব তেনেকৈ মই ড্ৰয়িঙতো তেনেকৈ এপ্লাই কৰি গৈ আছোঁ প্ৰথমতে কি কৰিলোঁ মই গোটেই ৰাজহাঁহটো চিধা ৰেখাত মই চাৰিওপিনে ব্লক কৰিলোঁ বা ভাঙি ল'লোঁ দেখিছেনে বাৰু এইটো হৈছে প্ৰথম ষ্টেজ ইয়াত মানে এইটোৱে কৈছোঁ মই যেনেকৈ দেখিছোঁ যেনেকৈ চাইছোঁ যেনেকৈ মই অবজাৰ্ভ কৰিছোঁ মোৰ দৃষ্টিভংগীটোৰে সেই যেনেকৈ মই ভাবিছোঁ যেনেকৈ মাথাত মই ভাবি পেলাই ড্ৰয়িংটো কৰিছোঁ তেনেকৈ আপোনালোকক ক'বলৈ চেষ্টা কৰি আছোঁ মই যিখিনি মাথাত ভাবি আছোঁ ড্ৰয়িংটো কৰোঁতে সেইখিনি আপোনালোকক মই কৈছোঁ তো এইটো কথা ধ্যান দিব আমি যিকোনো এটা ড্ৰয়িং চোৱাৰ পৰাহে আৰম্ভ হয় কিন্তু এইটো মই বাৰে বাৰে কৈ আছোঁ কাৰণ আপোনালোকে বস্তুবোৰ চাব লাগিব অবজাৰ্ভ কৰিব লাগিব আপোনালোকে যদি মোৰ লগত এতিয়া চাই আছে ভিডিঅ'টো তেতিয়াহ'লে আপোনালোক সকলোকে কংগ্ৰেচুলেশ্যন কাৰণ আপোনালোকে অলৰেডি এজন যে ভাল আৰ্টিষ্ট হ'ব বা আপোনালোকে যে চিৰিয়াছ হৈ আছে ড্ৰয়িং স্কিলটো ইম্প্ৰুভ কৰিবলৈ মই সেইটো গম পাইছোঁ যোনে এতিয়ালৈকে ভিডিঅ'টো চাই আছে এটা পাৰ্পল হাৰ্ট কমেণ্ট কৰি দিব তো এতিয়া মই কি কৰিলোঁ প্ৰথমতে ডাঙৰ ৰেখাবোৰ যে মই ভাঙিলোঁ সেইবোৰ এতিয়া মই সৰু ৰেখালৈ পৰিৱৰ্তন কৰি আছোঁ প্ৰথমতে মই ডাঙৰ ৰেখাৰে ভাঙিলোঁ তাৰপিছত সেই ৰেখাবোৰ এতিয়া মই সৰু ৰেখালৈ পৰিৱৰ্তন কৰি আছোঁ মানে য'ত অলপ মানে বেকা আছে ড্ৰয়িংটো সেইখিনি জেগাত মই সৰু লাইন দি ভাঙি দিছোঁ কিন্তু মই এতিয়াও কিন্তু কাৰ্ভ লাইন ব্যৱহাৰ কৰা নাই কাৰণ ডিটেইলছবোৰ আমি একেবাৰে শেষত দিম মেইন হৈছে ফাউণ্ডেশ্যনটো আপোনালোকে যদি ভালদৰে ফাউণ্ডেশ্যনটো কৰি লয় পিছত আপোনালোকে ডিটেইলছ কৰে ৱাটাৰকালাৰ কৰে দেন তাৰপিছত ধৰি লওক অইল পেইণ্টিং কৰে আপোনালোকে সকলোবোৰ কৰিলে ড্ৰয়িংটো পূৰা ৰিয়েলিষ্টিক লাগিব প্ৰথম টপিকটো হৈছে ফাউণ্ডেশ্যনটো যেতিয়া আপোনালোকে ইম্প্ৰুভ হৈ যাব আপোনালোকে সকলো ছবিয়ে এটা চিম্পল স্কেটছে একদম পূৰা ৰিয়েলিজম লাগিব সেয়ে আপোনালোকে ফাউণ্ডেশ্যনটো ক্লিয়াৰ কৰা ধ্যান দিব দেখিছেনে বাৰু এতিয়া পূৰা মই যে এটা ৰাজহাঁহ আঁকিছোঁ তাৰ শ্বেপটো অলৰেডি আহি গৈছে দেখিছেনে বাৰু তেনেকৈ মানে আপোনালোকে বুজি পাইছে যদি কমেণ্টত আপোনালোকে বুজি পাইছোঁ বুলি কমেণ্টত কৈ দিব আৰু এটা কথা মনত ৰাখিব ড্ৰয়িংটো কৰি থাকোঁতে লাহে ধীৰে কামটো কৰিব ঠিক আছে বহুত স্পীড কৰিব লাগিব মই জল্দি হ'ব লাগিব সেইটো মাথা নামাৰিব লাহে ধীৰে মনতে ভাবি অবজাৰ্ভ কৰি কামবোৰ কৰি যাব আপোনালোকে এনেই ভাল হ'ব আৰু যোনে নতুনকৈ কৰিব এই ভিডিঅ'টো চোৱাৰ পিছত তেওঁলোকে হয়তো প্ৰথমতে ভুল হ'ব পাৰে কিন্তু ভুল হ'লে তোমালোকে ডিম'টিভেটেড নহ'বা ভুল প্ৰথমতে চবৰে হয় খালি ড্ৰয়িংটো মই যিখিনি এক্সাৰচাইজৰ বিষয়ে ক'লোঁ যে যেনেকৈ মই কৰিব দিছোঁ তেনেকৈ কৰিবা ভালদৰে লেচনটো চাই বুজি ল'বা তেতিয়া তোমালোকে প্ৰেক্টিছ কৰিবা প্ৰেক্টিছ কৰি তোমালোকৰ মানে আহি যাব লাহে কিন্তু প্ৰেক্টিছটো মেইন কাৰণ তুমি 10,000 টকীয়া 50,000 টকীয়া তুমি যিয়ে ক্লাছ নকৰা কিয় প্ৰথমতে তুমি বুজাৰ পিছত প্ৰেক্টিছ নিজে কৰিবই লাগিব নিজৰ এফৰ্ট দিবই লাগিব যদিহে নিদিয়া তুমি কেতিয়াও যিকোনো ফিল্ডতে ইম্প্ৰুভ কৰিব নোৱাৰিবা এতিয়া তোমালোক মই এটা উদাহৰণ দিছোঁ এজন ডক্তৰ হ'বলৈ হ'লে নীট পৰীক্ষা দিব লাগিব তাৰ কাৰণে কিমান পঢ়িব লাগিব কিমান কি তাত ষ্টাডি কৰিব লাগে যিবোৰ প্ৰয়োজনীয় সেইবোৰ যদি ষ্টাডি নকৰে তেওঁলোকে এজন ভাল ডক্তৰ হ'ব নোৱাৰিব ঠিক তেনেদৰে এজন আৰ্মি হ'বলৈ কি কৰিব লাগিব বাৰু আমি দৌৰিব লাগিব পঢ়িব লাগিব সকলোবোৰ কাম কৰিব লাগিব যিবোৰ কাম প্ৰয়োজনীয় যিবোৰ ষ্টাডি প্ৰয়োজনীয় সেইবোৰ সকলোবোৰ এক্সাৰচাইজ হাৰ্ডৱৰ্ক কৰিব লাগিব তেতিয়াহে আমি এজন আৰ্মি হ'ব পাৰিম ঠিক তেনেদৰে এটা ভাল ড্ৰয়িং কৰিবলৈও আমি প্ৰয়োজনীয়খিনি কৰিব লাগিব বহুলোকে প্ৰয়োজনীয়খিনি নাচায় তেওঁলোকে যিখিনি বস্তু ভাল লাগে সেইখিনি বস্তু চাবলৈ চেষ্টা কৰে যে হাউ টু ড্ৰ পৰ্ট্ৰেইট মই পৰ্ট্ৰেইটহে শিকিম বেলেগ নিশিকোঁ সেনেকৈ নিজৰ মৰ্জি চলাই নহ'ব কাৰণ ড্ৰয়িঙো এটা ফিল্ড হয় ড্ৰয়িঙত তুমি ইম্প্ৰুভ কৰিব হ'লে ষ্টেপ বাই ষ্টেপ শিকিব লাগিব তো সেই ময়ো শিকি আছোঁ মই যিবোৰ শিকিছোঁ
ময়ো ড্ৰয়িঙৰ ফিল্ডতে আছোঁ, মই যি শিকি আছোঁ মই সেই শিকাবোৰে আপোনালোকক অলপ মানে শ্বেয়াৰ কৰিবলৈ মই চেষ্টা কৰিছোঁ, যিখিনি বুজি পাইছোঁ মই। সেই মোক ফ'ল' কৰি থ'ব, কাৰণ ড্ৰয়িঙৰ মই ৰিয়েল গ্ৰ'থৰ বিষয়ে কওঁ, গ্ৰ'থ আমি কেনেকৈ ড্ৰয়িঙত আমি ইম্প্ৰুভ কৰিব পাৰিম তাৰ বিষয়ে কওঁ। তো এতিয়া মই পাখিটো যে সেই পাখিটো মই বনাইছোঁ বাৰু, যোনটো উইং বুলি কয়, উইংটো মই এতিয়া বনাই আছোঁ। উইংটোতো মই তলত মেজাৰমেণ্ট কৰি লৈছোঁ যে একেবাৰে তলৰ লাইনটোৰ পৰা আৰু উইঙৰ লাইনটোৰ মাজৰ যোনটো গেপটো সেইটো মই মেজাৰমেণ্ট কৰিছোঁ। মেজাৰমেণ্ট কৰি তাত মই উইংটো বনাই দিলোঁ। প্ৰথমতে ষ্ট্ৰেট লাইন বা চিধা ৰেখা দিলোঁ। প্ৰথমতে চিধা ৰেখা দি সেই গোটেইখিনি মেজাৰমেণ্ট কৰিলোঁ যে কোনখিনি জেগাত কোনটো বস্তু বহিব, যিটোক কয় প্লেচমেণ্ট। আৰু মই এই যোনটো প্ৰচেছত মই এতিয়া ৰাজহাঁহটো আঁকি আছোঁ, এইটো প্ৰচেছতে আপোনালোকে পৰ্ট্ৰেইট ড্ৰয়িং কৰিব পাৰিব আৰু ষ্টিল লাইফো কৰিব পাৰিব আৰু লেণ্ডস্কেপো কৰিব পাৰিব। অহা ভিডিঅ'ত মই আপোনালোকক এটা ষ্টিল লাইফ ড্ৰয়িং কৰি দেখাম ষ্টেপ বাই ষ্টেপ, ফ্ৰী হেণ্ডত দেই। আৰু কোনো ধৰণৰ গ্ৰেডৰ ব্যৱহাৰ নকৰোঁ, কাৰণ হৈছে মই এতিয়া ফ্ৰী হেণ্ড ড্ৰয়িঙৰটো ছিৰিজ চলাই আছোঁ, ঠিক আছে। তো ফ্ৰী হেণ্ড ড্ৰয়িঙৰ ছিৰিজটো প্ৰায় 5 দিনীয়া হ'ব। 5 দিনৰ মই আপোনালোকক যিখিনি কথা শিকাব পাৰোঁ সেই গোটেইখিনি বিষয় শিকাম। তো এতিয়া অভাৰঅল কি হ'ল, মোৰ মানে ড্ৰয়িঙৰ যোনটো আউটলাইনটো সেই আউটলাইনটো প্ৰায় কমপ্লিট হৈ গৈছে, প্ৰায়ভাগ কমপ্লিটে হৈ গৈছে। তো এনেকৈ আপোনালোকে কমপ্লিট কৰি দিব লাগিব। প্ৰথমতে যিমান প্ৰায় বেছি সময় এই ড্ৰয়িংটো কৰাত দিব লাগিব, কিন্তু আউটলাইনটো বনাই আছে যে এই আউটলাইনটো কৰাত মই ড্ৰয়িং বুলি যে কৈ আছোঁ, ড্ৰয়িং কিন্তু এটা বহুত ডাঙৰ কনচেপ্ট। ড্ৰয়িঙৰ ভিতৰত লাইনছ, এংগেলছ, প্ৰপ'ৰ্চন সকলোবোৰ সোমাই আছে। সেইকাৰণে মই ড্ৰয়িং বুলি কৈ আছোঁ, কাৰণ ড্ৰয়িঙৰ পাৰ্টটোতে বহুলোকে কম সময় দিয়ে। তেওঁলোকে গ্ৰেড দি কৰি দিব, ডুডল দি কৰি দিব, পুটুককৈ মানে কম সময়তে সেইটো বনাই লৈ তেওঁলোকে শ্বেডিঙত বেছিকৈ ফ'কাছ দিয়ে। এতিয়া মই অলপ শ্বেডিং এপ্লাই কৰিছোঁ বা অলপ লাইটনেছ ডাৰ্কনেছ এপ্লাই কৰিছোঁ, মানে ক'ত কিমান লাইট পৰি আছে, ক'ত কিমান ডাৰ্ক হৈ আছে সেইটো মই অলপ দি দিছোঁ আৰু। কিন্তু এইখিনিত বেছিকৈ গুৰুত্ব দিলে নহ'ব, মই ভাল লাগে কাৰণে দি দিছোঁ। তো এতিয়া প্ৰায় মোৰ ড্ৰয়িংটো কমপ্লিট হৈ গৈছে, অলপ ৰাফলি আপোনালোকক কৰি দেখালোঁ। তো এভৰিৱান, আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে এটা লাইক কৰি দিব। আৰু এই যে মই ডেম'টো দেখালোঁ, এই ডেম'টো আপোনালোকে প্ৰেক্টিচ কৰি মোক শ্বেয়াৰ কৰিব এই নাম্বাৰটো হোৱাটছএপ কৰি আপোনালোকে এই ডেমো যোনটো এক্সাৰচাইজখিনি সেই এক্সাৰচাইজখিনি আপোনালোকৰ প্ৰেক্টিচখিনি আপোনালোকে মোক শ্বেয়াৰ কৰিব। আৰু এই নাম্বাৰটোত আপোনালোকে আৰ্ট বুলি এটা মেছেজ কৰি দিব। আপোনালোকক মই মোৰ ৱাটাৰকালাৰ ফ্ৰী লেণ্ডস্কেপ ড্ৰয়িঙৰ ক্লাছটো একদম ফ্ৰীতে আপোনালোকে পাই যাব, যাৰ ফলত আপোনালোকেও ৱাটাৰকালাৰত মাষ্টাৰ হ'ব পাৰিব। আৰু মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব, কাৰণ মোৰ চেনেলত এনেকুৱাই মই ছবিৰ লগত জড়িত এডুকেশ্যনেল কণ্টেণ্ট বনাওঁ।